आज बिया पाती बिलय एपिसोड चलि आसे यूट्यूबत ताते आमी सरु इंटरव्यू करिब आहिल आरो बिराट ভাল লাগিলে বাহাটৰ লগত অনাবিলদা লগত পয়াখী বা লগত কল্পনা বৌ লগত চিত্ৰঞ্জন দা লগত কথা পাতি আৰু ফাইনালি মই পয়াখী বাৰ ঘৰত আহিম আহিম বুলি ভাবি থাকোতে বাৰ ঘৰত আহি পালো তোমাৰ কেনেকুৱা লাগিলে জান বাগ লগ পাই অনাবিলদা লগ পাই বৌহঁতক লগ পাই ভাল লাগিলে আৰু তেওঁলোকে খুব মানে বিৰাট কষ্ট কৰি আছে আৰু আপোনালোকে চাই যে ইমান মানে তেওঁলোকে ইমান চাই আছে निहारो मोर किसुमान घटना जानिब इच्छा आछे সেই বিয়াপতি বিলয় সিরিয়ালখন চালে গম পাই যাব যে আমি এনেকুৱা টাইপ হয় বল আমাৰ বুলিয়ে নহয় আপুনি নিজকে ৰিলেট নিজকে ৰিলেট কৰিব পাৰিব আচলতে খুব ভাল লাগিলে আৰু তেওঁলোকৰ বিনিময়টো আপোনালোকে দিব লাগিব যেতিয়া তেওঁলোকে ইমান বেছি কষ্ট কৰে চাব ইউটিউবত আছে চেনেলটোৰ নাম কৈ দিয়া মই স্নেক ক্লিপ হয় মই সিনে পলিশ কৰি কৈ দিয়া এম আৰ এম ডট আৰ ডট সিনে ক্লিপ বয়ে কব আমাৰ বিয়াপতি বিলয় চেনেলটোৰ নাম হৈছে এম ডট আৰ ডট সিনে ক্লিপ बोर इंटरव्यू लगभग चेस्ा कर बोए मोक एकदम नम्बर सम्बर दिले समय बहुत बहुत व्यस्त थके অনাবিলদা বিয়াপাতি বিলয় কেনেকে কব মু কি কব বিয়াপাতি নাম নামটো মই ভুলকে কৈ আছিল গালি দিব নেকি না মানু মাত্রই ভুল হয় এটো কৰো নাম এটা ভুল কৈ যাব তাতে কিমান ডাঙৰ ভুল কৈ দিয়ে মানুহে কিন্তু নামটো ভুল আজি তো শুদ্ধ হৈ গল আমি কৈ দিলো তোমাৰ সিনে ক্লিপ তো সিনে পলিশ হৈ আছে দিয়া এম ডট আৰ ডট সিনে ক্লিপ এটো চেনেলটো নাম সাবো আপোনালোকে ন সাবো সাবো আৰু সালে ভাল পাব বুলি আমাৰ আমি আশা ৰাখিছো না আমি বিশ্বাস কৰো यूट्यूब बहुत धुनिया धुनिया मैं एपिसोड बोर गई आपके सब चित्तरंजन दा सरक मोर फेसबुक मिनि ब्लग कौक जो अपना বিয়াপাতি বিলয় सब लगे ने ना लगे মোৰ নিচিনা কো ভুলকে নামাৰিব এতিয়া অকমানকে পয়াখিবা কৈ দিওক যে আমাৰ ফেসবুকত মিনি ব্লগত আপোনালোকৰ বিয়াপাতি বিলয় বিয়াপাতি বিলয় আমাৰ ইউটিউবত চলি আছে এম ডট আৰ ডট সিনে ক্লিপ সিনে পলিশ নহয় সিনে ক্লিপ গতিকে আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু চিৰিয়েলখন চাব কেনেকুৱা পায় আমাক জনাব যদি ভাল লাগে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু যিমান পাৰে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব যিমান পাৰে সিমান শ্বেয়াৰ কৰিব আৰু যিমান পাৰে সিমান সবকে শ্বেয়াৰ কৰি সাবস্ক্ৰাইব আনাই দিব ন অ একদম যিমান পাৰে সিমান শ্বেয়াৰ কৰিব এতিয়া মই আমপান্না বনাই আছো খাব কাৰণে এতিয়া আমি যাওঁ আৰু বাই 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 দিছো বহুত দিনৰ পিছত আমপান্না খাই লওঁ আছ যাওঁ খাই লওঁ নহয় কেমেৰা দিছো বাই বাই কেমেৰা দিছো কেমেৰাত বাই বাই দিছো বাকী আপোনালোকে সঁচাকৈ কৈছো চাব বাহেতে ইমান বেছি কষ্ট কৰিছে মই কিয় এইকাৰণে কৈছো পয়াখী বাই নিজে এডিটিং কৰিছে নকালক নিজে কেমেৰা ধৰিছে শ্বুট কৰিছে তো মানে এনেকুৱা এগৰাকী মহিলাই কৰাটো সম্ভৱ নহয় মই খুব কম দেখিছো বাক প্ৰথম দেখা বুলি কব লাগিব গতিকে আপোনালোকে পয়াখিবাৰ কষ্টখিনি প্লিজ কষ্টৰ সার্থক মই কিমান অলরাউন্ডার দেখিছে আপোনাক সচাকে লগতে আমাৰ বাজেটি বাবে কেনে সব নিজে কৰিছে একদম দৰমহাটো নাপায়ে বেছি দৰমহাটো নাপায়ে মোৰ একচুয়ালি ভাল লাগে এডিটিং কৰি মিউজিক এখিনি কৰি মেলি থাকি মই বিৰাট ভাল পাওঁ এটো মোৰ এটা এডিকশন নিচিনা হৈছে মই আগতে কৈছো এডিটিং টু এটা আছে মজা নহয় জানো যোনে কৰি থাকে তাহাঁতিয়ে গম পায় কেনে বেলেগক দিয়া নাই আৰু গতিকে নিজে মিলাব পাৰিছো কেনে কৰি আছো যিদিনাখন ভাবি যে মিলাব নোৱাৰো আৰু তেতিয়া অৱশ্যে বেলেগক দিম বাৰু গতিকে সেইকাৰণে আপোনালোকে প্লিজ তেওঁলোকৰ কষ্ট
উত্তরখিনি সার্থক করে দিয়ে যেন আর বিনিময়টো দিয়ে সে আর চাই থাকবে বিয়া পাতি বিলয় আপনাদের ইউটিউবত পাবই আর ফেসবুকত তেখেতসকলে এতালেকে দিয়া নাই মই আজি অনাবিলদা কৈছো যে ফেসবুকতো দিয়ক আপনাদের আমিও শেয়ার করব তাত ইজিতে শেয়ার করব পারে ইজিতে ফেসবুকটো চাই থাকলে আহি যায় গতিকে তেখেতসকলে তাতো দিব চেষ্টা করব সো বাই বাই আর চাই থাকবে বিয়া পাতি বিলয় আর মই লিঙ্কটো দি দিম আপনাদের।